নমস্কাৰ মোৰ চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ লগত খুব ধুনীয়া কাপোৰ এযোৰ শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এই কাপোৰযোৰ একেবাৰে চিলাই কৰিব নজনাসকলেও ঘৰতে বনাই ল'ব পাৰিব কেনেকৈ বনালোঁ কি কৰিলোঁ সকলোখিনি দেখুৱাই যাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব এই ফুলপাহ চাওকচোন এইপাহ ৰেডিমেড এম্ব্ৰইডাৰী কৰা ফুল হয় বজাৰত আপোনালোকে ইয়াৰ বিভিন্ন ডিজাইন পাব ডিজাইন অনুসৰি ইয়াৰ প্ৰাইচবোৰ বেলেগ বেলেগ হয় মই এইটো 25কৈ আনিলোঁ এতিয়া মই পিংক কালাৰৰ মিক্স পাটৰ এখন মেখেলা চিলাই ল'লোঁ এই মেখেলাখনত মই এপাহ এপাহকৈ এই ফুলবোৰ লগাই যাম ফুলবোৰৰ বেক চাইডত আঠা লাগি থাকে সেইকাৰণে আমি ফুলবোৰ এনেকৈ মেখেলাখনত পেষ্ট কৰি দিব পাৰোঁ ওপৰত ইস্ত্ৰি কৰি দিলেই হয় ইস্ত্ৰি কৰি দিলে আঠাবোৰ গলি পিনি মেখেলাখনত টানকৈ লাগি ধৰে আৰু আমি এনেকৈ চিলাই দিবও পাৰোঁ চিলালে বহুত সময় লয় সেইকাৰণে মই এনেকৈ ইস্ত্ৰি কৰিয়ে লগালোঁ ইস্ত্ৰি কৰি লগালেও একেবাৰে এৰাই নাযায় খুব ধুনীয়াকৈ টানকৈ লাগি ধৰে আৰু ধুলেও এৰাই নাযায় আপোনালোকে এনেকৈ কৰি চাব পাৰিব চাওকচোন খুব ধুনীয়া লাগে এনেকুৱা কাপোৰবোৰ এয়া চাওক কিমান ধুনীয়াকৈ লাগিলে টানি টানি এৰুৱাব বিচাৰিলেও এৰাই নাহে এয়া এপাহ এপাহকৈ মই মেখেলাখনত লগালোঁ মেখেলাখনৰ কালাৰটো হট পিংক সেইটো কাৰণে মই ইয়াত পাতল গুলপীয়া ফুলপাহ লগাইছোঁ খুব ধুনীয়া লাগিছে দেখিবলৈ ইয়াৰ বেক চাইডটো চাওকচোন ইয়াত একো ধৰিব নোৱাৰি কি লগাইছোঁ আৰু আপোনালোকে চিলাই দিব পাৰিব যদি আঠাটো ভালকৈ লাগি নধৰে তেতিয়া চিলাই দিব পাৰে আৰু ইয়াৰ চাদৰখন গাড়ী দিয়া লৈছোঁ মই এখন গাড়ী দিয়া গুণাৰ চাদৰ এক্সট্ৰাকৈ কিনি অনা ইয়াত খুব ধুনীয়াকৈ এপাহ এপাহকৈ লগাই গৈছোঁ চাওকচোন কিমান টানকৈ লাগি আছে এনেকৈ টানি টানি এৰুব বিচাৰিলেও এৰাই নাহে খুব ধুনীয়াকৈ এনেকৈ চাদৰ মেখেলা এযোৰ বনাই ল'ব পাৰি চাওক চাদৰখন খুব ধুনীয়া লাগে দেখিবলৈ এয়া মেখেলাখনৰ কালাৰটোৰ লগতে মই এনেকৈ মিলাই দিছোঁ ফুলবোৰ খুব ধুনীয়া লাগিছে দেখিবলৈ ইয়াৰ কালাৰ কণ্ট্ৰাষ্টটো খুব ধুনীয়া হৈছে আৰু ইয়াৰ লগত মিলাই মই অন্য এখন চাদৰো বনাইছোঁ এখন বগাত বনাইছোঁ ইয়াত মই লেচডাল লগাই দিছোঁ লেচডাল বজাৰৰ পৰাই কিনি আনিছোঁ খুব ধুনীয়া দেখিবলৈ আৰু এই ফুলপাহ চাওকচোন এইপাহো খুব ধুনীয়াকৈ লাগি ধৰিছে টানকৈ এনেকৈ ইস্ত্ৰি কৰি লগালে খুব ধুনীয়াকৈ লাগে অকণো কষ্ট নাই আপোনালোকেও লগাই ল'ব পাৰিব এনেকৈ খালি ফুলকেইপাহত অকণমান দাম লয় আৰু এপাহত 30-40 আপোনালোকে যেনেকুৱা ডিজাইনৰ আনিব বিচাৰে তেনেকুৱাই ল'ব আৰু দামবোৰ এনেকৈ মই চাদৰ দুখন বনালোঁ এখন মেখেলাত দুখন চাদৰ বনাইছোঁ যিখন মন যায় সেইখনেই পিন্ধোঁ এদিন বগাখন পিন্ধিলে এদিন মুগাখন পিন্ধোঁ তেনেকৈ মিলাই মিলাই পিন্ধোঁ আৰু ইয়াৰ আচলত মই এনেকৈ সৰু সৰুকৈ এপাহ এপাহকৈ দিলোঁ এপাহো খুব ধুনীয়া টানকৈ লাগিছে এৰাই যোৱাৰ কোনো কাৰণেই নাই ইয়াত এয়া চাওকচোন খুব ধুনীয়া হৈছে দেখিবলৈ আচলটোও ভাল হৈছে তাৰ ফুলপাহ বেলেগকৈ দি দিছোঁ সেইটো কাৰণে এনেকৈ সকলোৱে ঘৰতে বনাই ল'ব পাৰিব কাপোৰ এযোৰ চাওকচোন কিমান ষ্টেণ্ডাৰ্ড লাগিছে যোৰাটো এতিয়া মোৰ এই খুব সহজতে কৰি উলিওৱা কাপোৰযোৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদিহে ভাল পালে তেন্তে পৰিয়াল আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন দৰ্শকে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে পিছৰ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ